নমস্কাৰ কৰিছোঁ সকলোকে। আশা কৰোঁ সকলোৱে ভালে আছা। বৰ্তমান ময়ো ভালে আছোঁ বাৰু। তো এইকেইদিন গা ভাল নাছিলে, তাৰ কাৰণে ভিডিঅ' কৰা নহ'ল। তো আজি পুৱাতে ষ্টাৰ্ট কৰিলোঁ ভিডিঅ'টি, আশা কৰোঁ চাই ভাল পাব। লগতে আজি দিনটোত কি কৰোঁ কি নকৰোঁ আপোনালোকে চাই থাকিবচোন ভিডিঅ'টি শেষলৈকে। এতিয়া এনেই আছোঁ বাৰু, কাম বন কৰি আজৰি, চাহ খাই উঠিলোঁ। আজি হ'ল ছেটাৰডে। তো ভাবিছোঁ দিনটোত কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই যাম অকণকৈ। চাই থাকিব একেলগে ভিডিঅ'টি। এতিয়া এনে আছোঁ। আপোনালোকক মই কৈছিলোঁ না, পাহাৰত যোৱাতে এজন দাদাই ফুলৰ পুলি দি পঠিয়ালে। ফুলপুলিডাল এতিয়া তাপত ৰুলোঁ বাৰু, কেনেকুৱা হ'ব নাজানো। পাতবোৰ লাল লাল হৈছে। মই এদিন ৰ'দত থৈ পাহৰি গৈছিলোঁ, তাৰপিছতে ছায়াত থলোঁ। ছায়াত থকা ফুল কিজানি, তাৰ কাৰণে ৰ'দত থোৱাৰ কাৰণে পাতবোৰ লাল লাল হৈ গৈছে। বাচিবতো লাগে। ইয়াতে ৰুলোঁ, ভালে লাগে বাৰু ফুলৰ ফুলজোপা। এইফালে আমাৰ পুৰা কামত লাগি গৈছে লাই ৰোৱাৰ কাৰণে। ইয়াতে লাই মূলা ৰুব বোলে অকণ ঘৰৰ পিছফালে। মায়ে কৰ মাৰি থৈয়ে দিলে। ইফালে পুৰা লাগি গৈছে বেৰা বন্ধা। এতিয়া বেৰা পাকি আছে পাতলকে, ধুনীয়া চুনীয়া ৰুব বোলে অকণকে। এতিয়া এনেই আছোঁ। এইফালে চাওকচোন আমাৰ নিজে গজা ফুলৰ পুলি হয় বাৰু। কি ধুনীয়া হৈছে দেখিবলৈ, ইমানে ধুনীয়া পিংক কালাৰ হৈছে। আপোনালোকক দেখাই দিলোঁ ভাল লগা কাৰণে, ইমানে ধুনীয়া হৈছে বাৰু দেখিবলৈ। দিয়া চাওকচোন কি ধুনীয়া হৈছে। এইবোৰ নিজে গজা হয় বাৰু, মই ৰোৱা নাছিলোঁ। গুটি আছিলে চাগে পৰি, তাৰ কাৰণে নিজে গুটিলে। আজি বেংকতো কাম আছিলে বাৰু, যাম বুলি ভাবিছোঁ, কি হয় নাজানো। পিছত যাব পাৰোঁ আপোনালোকক দেখাই যাম শেষলৈকে। এনে অলপ কাম আছে বাৰু, পটককৈ গৈয়ে আহিম। তো চাই থাকিব আপোনালোকে শেষলৈকে। এতিয়া ভাত খাবলৈ ওলাইছোঁ কলডিল পিটিকাৰ লগত। ইফালে মাছ, ফুলকবি, লাই, আলু এনেকৈ পুৱাৰ সাঁজটো খাই লওঁ। এতিয়া খাবলৈ ওলাইছোঁ। হেল্ল', এতিয়া আমি যাবলৈ ওলাইছোঁ চিঙিৰা। এতিয়া গৈ থাকোঁ। এতিয়া মই বেংকৰ পৰা আলোঁ, পুৰা পুৰি দুঘণ্টা লাগিলে বাৰু, মোৰ বিষাই গ'ল। এতিয়া ঘৰ যাম, মিষ্টাৰো আছে লগত। এতিয়া ঘৰ যাম। ইয়াতে মই পইচা ওলালোঁ বেংকত, ইমানে টাইম লাগিল, বহুতে মানুহ ভিৰ বাৰু। আজি ছাৰ্ভাৰ ডাউন আছিলে, তাৰ কাৰণে বহুতে লেট হ'ল। এতিয়া ঘৰলৈ যাম। তো ব'লক তেনেহ'লে আপোনালোকে। মই বেংকৰ পৰা ওলাই এজনী বান্ধৱীক লগ পালোঁ বাৰু, কলেজত পঢ়া। তাইক ভিডিঅ' কৰিবলৈ পাহৰি থাকিলোঁ কথা বতৰা পাতোঁতে। এইফালে মই বেংকৰ পৰা ওলাই আহিলোঁ ধূপধুৰা এতিয়া ষ্টেচনাৰী দোকানত ক্ৰীম ল'বলৈ আছিল, তালৈকে আহিলোঁ। যি বস্তু লাগিলে এইখন দোকানতে আহোঁ বাৰু, তাৰ কাৰণে অকণমান ভিডিঅ' দেখাই দি দিলোঁ। দাদাহঁতৰ দোকানত আহিলোঁ ক্ৰীম ল'বলৈ। ইয়াতে আহোঁ প্ৰায়ভাগ। এতিয়া ল'লোঁ বাৰু, এতিয়া ঘৰত গৈ থাকোঁ। এতিয়া খাম আমি ম'ম' থিয় হৈ হৈ। ম'ম' খায়ে এইফালে মিঠা খাবলৈ আহিলোঁ বাৰু, ঠাণ্ডা ভাল লাগে, থিয় হৈ খাব লাগে দোকানখনত, ভালেই লাগিছে বাৰু। প্ৰায় খাওঁৱেই ইয়াতে। আমি এতিয়া আহি পালোঁ স্নেহাহঁতৰ দোকানলৈকে, ঘৰলৈ গৈ পোৱা নাই। এতিয়া মই নিজে ওলাই খাম ফুচকা, তাৰপিছত ইফালে বনাই আছে ম'ম'। ম'ম' বনাই আছে, এতিয়া ম'ম' খাম। এতিয়া ঘৰ আহি পালোঁ বাৰু, সন্ধিয়া 5টা বাজিলে। এতিয়া ঘৰ আহি আছোঁ, কাম বন কৰি আজৰি বাৰু। কাম মই আহি ঘৰ চৰ সাৰি চাফা কৰি গা পা ধুই ল'লোঁ। এতিয়া খাবলৈ ওলাইছোঁ চুপ আৰু লগতে আলু চপ। আলু চপখিনি স্নেহা পুৱাতে আনি দিছিলে বাৰু, খাবলৈ সময় হোৱা নাই। এতিয়া খাবলৈ ওলাইছোঁ, ঠাণ্ডা পৰিছে, এতিয়া খাই আছোঁ তাকে। ইফালে খাই আছোঁ মই চুপ। এতিয়া সন্ধিয়া চকালত বহি এনে খাইছোঁ বাৰু।
দিনটোত মই কি কি নকৰো তাকে দেখালো বাৰু আপোনালোক আশা কৰোঁ চাই ভাল পাব ভিডিঅ'টি প্লিজ ছাবস্ক্রাইব কৰিব চেনেলটি যদি ভিডিঅ' চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এইখিনি আশা কৰোঁ বাৰু এতিয়া আনি আছোঁ এতিয়া আলু চুপ খাই আছোঁ লগতে চুপ খাই আছোঁ বাৰু এতিয়া আনি আছোঁ ৰ সন্ধিয়া হ'ল এতিয়া ভাত বনামগৈ ভাত বনাই আপোনালোকক লগ পাই আছোঁ এতিয়া মই বেলেগ কাম কৰি থাকোঁতে বাৰু মিষ্টাৰে বনালে মাংসখিনি তেনেহ'লে বলকচোন মাংস কেনে বনাইছে দেখাওঁ আপোনালোকক এইফালে বনালে মাংস চিকেন বাৰু ইমান মচলা চচলা দিয়া নাই বাৰু ঘৰত ইমান মচলা খাব নোৱাৰে মাহঁতে তাৰ কাৰণে মচলা দিয়া নাই মিষ্টাৰে মাংস বনালে মই ভাত বনালোঁ তাৰপিছত মাংসইদি খাম আজি আৰু লগতে মই বনালোঁ লগতে লাই পাত বনালোঁ বইল তো এতিয়া 9টা বাজিলে বাৰু এতিয়া ভাত খাম তো ভাত খোৱা কিন্তু কি ভিডিঅ' দেখাম নহয় জানো তো ভিডিঅ'টি ইমানখিনি দীঘলীয়া নকৰোঁ প্লিজ ভিডিঅ'বোৰ চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু চেনেলটি ছাবস্ক্রাইব কৰি থৈ যাব আৰু দীপাৱলী আহি আছে লগতে মই দীপাৱলী সকলোকে বহুত বহুত শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ তো ভিডিঅ'টি ইমানখিনি দীঘলীয়া নকৰোঁ বাৰু গধূলি হ'লে মোৰ পোহৰৰ অকণমান প্ৰব্লেম হৈ যায় তো তাৰ কাৰণে ভিডিঅ'টি ইমানখিনি দীঘলীয়া নকৰোঁ লগ পাইছোঁ অন্য এটি ভিডিঅ'ত সকলোকে আজিলৈ বিদায় মাগিছোঁ সকলৰ পৰা বাই বাই লাভ ইউ অল দিনটোত ইফাল ইফাল কৰি থকা বাৰু বহুতেই ভাগৰো লাগিছে তো আজিলৈ ইমানতে সামৰিছোঁ সকলৰ পৰা।